নমস্কাৰ বন্ধুসকল, আপোনাৰ সকলোকে কেৰিয়াৰ বৰ্ডলৈ বহুত বহুত স্বাগতম। আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্টৰ নতুন এডমিশ্যনৰ বিষয়ে। আহকচোন ছাৰ, ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্টত নতুন কি কি কোৰ্চৰ কাৰণে এডমিশ্যন দিছে, ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি দি আছে, সকলোবোৰ কথা আজি আমি ইয়াত আলোচনা কৰিম। ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্টত 2018-19 ছেশ্যনৰ কাৰণে নটিফিকেশ্যন দিয়া হৈছে। ইয়াত বেলেগ বহুত কোৰ্চ দিয়া আছে, তাৰে প্ৰথমটো কোৰ্চ হৈছে আপোনাৰ MBA প্ৰগ্ৰামৰ কাৰণে। আপুনি ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্ট শিৱসাগৰত এপ্লাই কৰিব পাৰিব, য'ত আপোনাৰ MBA প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে আপোনাৰ বেচেলাৰ ডিগ্ৰী থাকিব লাগিব। আপুনি বেচেলাৰ ডিগ্ৰীত 50% মাৰ্ক থাকিব লাগিব। যিকোনো ডিচিপ্লিনৰ পৰা আপুনি বেচেলাৰ ডিগ্ৰী কমপ্লিট কৰিলে MBA প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব পাৰিব। কিন্তু আপুনি যদি ফাইন আৰ্টছৰ পৰা আপুনি আপোনাৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, বেচেলাৰ ডিগ্ৰী কৰিছে, তেতিয়াহ'লে কিন্তু আপোনালোকে MBA প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব। আৰু আপোনালোকে 2017-18 মেট এক্সামটো দিব লাগিব, অৰ্থাৎ আপোনাৰ 2017-18 মেটৰ স্ক'ৰ কাৰ্ড থাকিব লাগিব, অথবা আপোনাৰ ওচৰত 2017-18 আত্মাৰ যদি স্ক'ৰ কাৰ্ড আছে তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব। আৰু 2017-18 যদি আপোনাৰ 2017 যদি আপোনাৰ কেট এক্সামৰ স্ক'ৰ কাৰ্ড আছে তেতিয়াহ'লে আপুনি দিব পাৰিব, অথবা 2017 যদি আপোনাৰ এক্সেক্ট এক্সামৰ স্ক'ৰ কাৰ্ড আছে সেই স্ক'ৰ কাৰ্ড দি আপুনি MBA প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব পাৰিব। নেক্সট, আপুনি যদি এইকেইটা এক্সামৰ এটা এক্সামৰো আপুনি যদি দিয়া নাই, এটা এক্সামৰ স্ক'ৰ কাৰ্ড নাই, তেতিয়াহ'লে আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্টে এটা নিজৰ এণ্ট্ৰেঞ্চ টেষ্ট পাতে MBA এডমিশ্যনৰ কাৰণে। আপোনালোকে সেই এণ্ট্ৰেঞ্চ টেষ্টত দি পেলাইনি আপোনালোকে MBA প্ৰগ্ৰামৰ কাৰণে এডমিশ্যন ল'ব পাৰিব। ইয়াতে আৰু এটা কণ্ডিশ্যন দিছে, যদি আপুনি 60% মাৰ্ক যদি আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰামত পাইছে, অৰ্থাৎ আপোনাৰ যদি 60% মাৰ্ক আছে আপোনাৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰামত, তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট গ্ৰুপ ডিছকাশ্যন আৰু পাৰ্চনেল ইণ্টাৰভিউ কাৰণে এটেণ্ড কৰিব পাৰিব। আপোনালোকে কোনো ধৰণৰ এক্সাম দিবৰ কাৰণে ইয়াতে দৰকাৰ নাই। নেক্সট আমি চাওঁ হোৱা MCA দুবছৰীয়া প্ৰগ্ৰামৰ কাৰণে। আপুনি যদি MCA দুবছৰীয়া প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে আপোনাৰ ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়া বিচৰা হৈছে, আপুনি ফুল টাইম বেচেলাৰ ডিগ্ৰী কৰা হ'ব লাগিব। আপোনাৰ বেচেলাৰ ডিগ্ৰী BCA, বেচেলাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন, অথবা বেচেলাৰ অফ চায়েন্স ইন কম্পিউটাৰ চায়েন্স, অথবা বেচেলাৰ অফ চায়েন্স ইন ইনফৰমেশ্যন টেকনলজিত কৰা হ'ব লাগিব, তেতিয়া আপুনি MCA দুবছৰীয়া প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াৰ কাৰণে আপোনালোকে এণ্ট্ৰেঞ্চ টেষ্ট দিব লাগিব। আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্টে নিজৰ এণ্ট্ৰেঞ্চ টেষ্ট প্ৰগ্ৰাম কণ্ডাক্ট কৰে, সেই এণ্ট্ৰেঞ্চ টেষ্ট আপোনালোকে দি পেলাইনি তাত উত্তীৰ্ণ হৈ পেলাইনি দুবছৰীয়া MCA প্ৰগ্ৰামৰ কাৰণে এডমিশ্যন ল'ব পাৰিব। অথবা আপোনাৰ যদি 60% মাৰ্ক যদি আপোনাৰ গ্ৰেজুৱেশ্যনত আছে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট কোনো ধৰণৰ এক্সাম নিদিয়াকৈ MCA দুবছৰীয়া প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব পাৰিব। নেক্সট আমি চাওঁ MCA তিনিবছৰীয়া প্ৰগ্ৰামৰ কাৰণে ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া কি দি আছে। আপুনি যদি ৰাজীৱ গান্ধী ইউনিভাৰ্চিটিত MCA তিনিবছৰীয়া প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে আপুনি ফুল টাইম বেচেলাৰ ডিগ্ৰী আপোনাৰ থাকিব লাগিব যিকোনো ডিচিপ্লিনৰ পৰা। কিন্তু আপুনি ফাইন আৰ্টছৰ পৰা যদি আপুনি আপোনাৰ বেচেলাৰ ডিগ্ৰী কমপ্লিট কৰিছে তেতিয়াহ'লে MCA প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব। ইয়াতে ডিফাৰেঞ্চ দুটা এটাই হৈছে যে MCA দুবছৰীয়া প্ৰগ্ৰামত যদি এপ্লাই কৰে আপুনি BCA অথবা বেচেলাৰ অফ চায়েন্স ইন কম্পিউটাৰ চায়েন্স অথবা বেচেলাৰ অফ চায়েন্স ইন ইনফৰমেশ্যন টেকনলজিত হ'ব লাগিব। আপুনি যদি MCA তিনিবছৰীয়া প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে আপুনি যিকোনো ডিচিপ্লিনৰ পৰা আপুনি বেচেলাৰ ডিগ্ৰী কমপ্লিট কৰা হ'লে আপোনালোকে MCA তিনিবছৰীয়া প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব পাৰিব। আপোনালোকে MCA তিনিবছৰীয়া প্ৰগ্ৰামৰ কাৰণে আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্টৰ এণ্ট্ৰেঞ্চ টেষ্ট এটেণ্ড কৰিব লাগিব। আৰু আপোনাৰ যদি 60% মাৰ্কছ আছে বেচেলাৰ ডিগ্ৰী তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব। নেক্সট আমি চাওঁ MCOM প্ৰগ্ৰামৰ কাৰণে। আপুনি আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্টৰ MCOM প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিবলৈ আপোনাৰ বেচেলাৰ ডিগ্ৰী আপোনাৰ কমপ্লিট হ'ব লাগিব, কমাৰ্চৰ পৰা, ইকনমিক্সৰ পৰা, অথবা বিজনেছ এডমিনিষ্ট্ৰেশ্যনৰ পৰা, য'ত আপোনাৰ মিনিমাম 45% অফ মাৰ্ক আপোনাৰ বেচেলাৰ ডিগ্ৰীত থাকিব লাগিব। আৰু আপোনাৰ যদি 60% মাৰ্কছ আছে বেচেলাৰ ডিগ্ৰী প্ৰগ্ৰামত তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট পাৰ্চনেল ইণ্টাৰভিউ কাৰণে এটেণ্ড কৰিব পাৰিব। আপুনি যদি আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্ট শিৱসাগৰত LLM প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে আপোনাৰ LLB কৰা হ'ব লাগিব, উইথ 50% মাৰ্ক আপোনাৰ LLB ডিগ্ৰী থাকিব লাগিব। আৰু তাৰপিছত আপুনি পাৰ্চনেল ইণ্টাৰভিউ এটেণ্ড কৰিব লাগিব, তাৰপিছত আপোনাক শ্বৰ্টলিষ্ট কৰা হ'ব LLM এডমিশ্যনৰ কাৰণে। নেক্সট চাওঁ হওক আমি কি ধৰণে এপ্লাই কৰিব পাৰিম এই কোৰ্চকেইটাত। নেক্সট ইয়াতে উল্লেখ কৰি দিয়া হৈছে যে ইয়াতে আপোনালোকক ফৰ্ম ছাবমিট কৰা লাষ্ট ডেট দিয়া আছে 29 জুন 2018-লৈকে আপোনালোকে আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্ট শিৱসাগৰ এই প্ৰগ্ৰামকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব, য'ত আপোনাৰ লাষ্ট ডেট হৈছে 29 জুন 2018। নেক্সট আমি চাম কি ধৰণে এপ্লাই কৰিব লাগিব। ইয়াৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্ট শিৱসাগৰৰ ৱেবছাইটটোত গৈ এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি লগত 700 টকা আপুনি ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। আপুনি যদি জেনেৰেলৰ OBC কেটেগৰী কেণ্ডিডেট হয় আৰু যদি আপুনি SC ST বা PWD কেটেগৰী কেণ্ডিডেট হয় তেতিয়াহ'লে 350 টকা ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব, য'ত আপোনাৰ এড্ৰেছ, আপুনি ডিমাণ্ড ড্ৰাফ্ট যিকোনো নেশ্যনেলাইজ বেংকৰ পৰা কাটিলেও হ'ব, আৰু এড্ৰেছ হৈছে ইন ফেভাৰ অফ আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি কোঅপাৰেটিভ মেনেজমেণ্ট পেয়েবল এট শিৱসাগৰ, এইটো এড্ৰেছত ডিমাণ্ড ড্ৰাফ্ট কাটি আপোনালোকে চেণ্ড কৰিব লাগিব।
29 জুন 2018 ৰ ভিতৰত। সো আপোনালোকে ইয়াৰ কাৰণে ভিজিট কৰিব পাৰে www.assamrajivgandhiuniversitycooperativemanagement.edu.in এই ৱেবছাইটটোত। এই ৱেবছাইটটোত ভিজিট কৰি আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি ল'ব। আপোনালোকে যদি ইয়াৰ এডমিশ্যনৰ বিষয়ে, এই কোৰ্চকেইটা এডমিশ্যনৰ বিষয়ে আৰু অধিক জানিব বিচাৰে, তেতিয়াহ'লে ইয়াত এটা ফোন নাম্বাৰ দিয়া আছে, আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্ট। ফোন নাম্বাৰটো হৈছে 03772221244। এইটো অফিচিয়েল নাম্বাৰ। এই ফোন নাম্বাৰটোত ফোন কৰি আপোনালোকে এই কোৰ্চকেইটাৰ বিষয়ে আৰু অধিক তথ্য জানিব পাৰিব, অথবা আপোনালোকে ইমেইল কৰিব পাৰে info@argucom@gmail.com। এই ইমেইল আইডিটোত ইমেইল কৰি আপোনালোকে কোৱাৰী বা ডাউটখিনি ক্লিয়াৰ কৰি ল'ব পাৰে। চ' আশা থাকিল আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। আপোনালোক সকলোৱে যাতে এপ্লাই কৰাৰ আগত এবাৰ এডভাৰটাইজমেণ্টটো ভালদৰে পঢ়ি চাই লয়। আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্টৰ ৱেবছাইটত গৈ যাতে আপোনালোকে ভালদৰে প্ৰস্পেক্টাছখন ডাউনলোড কৰি, ফৰ্মখন ডাউনলোড কৰি ভালদৰে এবাৰ চাই মেলি যাতে এপ্লাই কৰে। আৰু ইয়াৰ লাষ্ট ডেট হৈছে 29 জুন 2018। আশা থাকিলে আজি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব। আপোনালোকে কিবা মতামত জানিবলগীয়া থাকিলে কমেণ্ট কৰিব। আৰু যদি প্ৰথমবাৰৰ বাবে আপোনালোকে কেৰিয়াৰ বল চেনেলটো আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম এনেকুৱা ধৰণৰ নতুন নতুন এডমিশ্যনৰ খবৰ লৈ, নতুন নতুন নিয়োগ বাৰ্তালৈ। চাই থাকিব আপোনালোকে কেৰিয়াৰ বল। ধন্যবাদ।